কথা নকওঁ দেই, কাৰণ পিছো কেনেকে কমাব লাগে আমাক আমাক যেহেতু কথাটো কৈছে এতিয়ালৈকে আমাৰ নিৰ্দেশনা অহা নাই, গতিকে সেইটো মুখ্যমন্ত্রী মহোদয় কৰিব, কাৰণ মুখ্যমন্ত্রী ডাঙৰীয়াই তেখেতৰ এক্তিয়াৰ এইটো পাৱা, গতিকে তেখেতে যি কৈ সেইটো আৰে জনপ্ৰিয় বিধায়কসকল জনপ্ৰিয় বিধায়ক হলে বুলিয়ে যেনে পিছুক যেনেবা মোক আমাৰ চাৰিটা আছে, কিন্তু এটা কথা জনপ্ৰিয় বিধায়ক হলেও এই প্ৰতিনিধিজনৰ যিটো ষ্টেটাছ ৰাইজৰ প্ৰতিনিধি যিটো পাব লাগে সেইটো পোৱাটো যুক্তি, কিয় ৰাইজৰ যদি প্ৰতিনিধিজন ৰাইজৰ লগত একেলগে হয় তেতিয়া প্ৰতিনিধি বুলি চিহ্নটো আৰু মৰ্যাদাটো ক'ত থাকিব, মৰ্যাদা নাথাকিব দেখোন হে। আচ্ছা কেতিয়াবা যদি বাইচান্সৰ লাইচেন্স নাই ধৰি ল'লোঁ, কেতিয়াবা যদি অঘটন ঘটে তেতিয়া কি ক'ব, তেতিয়া ক'ব পিছ নাথাকা কাৰণে হ'ল হয়নে নহয়, গতিকে এনেধৰণৰ যুক্তি মই কেতিয়াও কিন্তু গ্ৰহণযোগ্য নকৰোঁ। পি এছ ও বিধায়কৰ লগত যিখিনি থাকিব লাগে থাকিব, কিন্তু ষ্টেটাছৰ কাৰণে কোনেও পি এছ ও নাপায়, পি এছ ও নিৰাপত্তাৰ কাৰণে পাব। অসমখন সলনি হৈছে আৰু সেই সলনি হোৱাৰ কথাটো এদিন দুদিন পিছত সকলোৱে অনুভৱ কৰিব, ময়ো অনুভৱ কৰিম, আপোনালোকে অনুভৱ কৰিব, আৰু লাহে লাহে সকলো মানুহে আজি যি আপোনালোকক ইণ্টাৰভিউ দি আছে এবছৰৰ ভিতৰত একেজন মানুহে বেলেগ ইণ্টাৰভিউ দিব।